নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ। তো শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চায়েন্সৰ GNM নাৰ্ছিং 2024 বৰ্ষৰ যিহেতু সকলোৱে এডমিশ্যনৰ আবেদন কৰিলে, তো আবেদন কৰাৰ পিছত আপোনালোকৰ এটা প্ৰব্লেম হৈছিলে যে পে'মেণ্ট ৰিচিপ্টটো ডাউনলোড কৰিব পৰা নাই বা পে'মেণ্টটো আপোনালোকৰ ছাকচেছফুল হোৱা নাই বা বেংক আপোনালোকৰ ভেৰিফাই কৰা নাছিলে। তো আপোনালোকৰ যেতিয়াই ছাকচেছফুল হ'ব তেতিয়াই এই ধৰণে দেখা পাব, পে'মেণ্ট ছাকচেছফুল, ইউ কেন প্ৰিণ্ট ইয়াৰ এপ্লিকেশ্যন, এই ধৰণে আহি যাব। নহ'লে ইয়াতে আপোনালোকৰ ৰেড কালাৰৰ আখৰে লিখা থাকে হ'লে কি আপোনালোকৰ পে'মেণ্ট ছাকচেছফুল হোৱা নাই, বেংক ভেৰিফিকেশ্যন হোৱা নাই, সেইধৰণে লিখা আছিলে। তো গোটেইখিনি আমি ডিটেইলছত কথা পাতিম। তো কেনেকৈ আপোনালোকে এপ্লিকেশ্যন প্ৰিণ্ট আউট কৰিব পাৰিব বা পে'মেণ্ট ছাকচেছফুল হ'ল নে নহ'ল সকলোৱে চেক কৰি ল'ব পাৰিব নিজৰ মোবাইলতে। আৰু এইখন যদি আপোনালোকৰ নাথাকে, পে'মেণ্ট ৰিচিপ্ট এক নম্বৰ কথা, আৰু এপ্লিকেশ্যন ফৰ্মখন বা এপ্লিকেশ্যন প্ৰিণ্টখন যদি নাথাকে তেন্তে এডমিশ্যনৰ টাইমত আপোনালোকৰ অসুবিধাৰ সৃষ্টি হ'ব, লগতে এডমিশ্যনৰ পৰা বঞ্চিত হ'ব বুলি আগতে নটিফিকেশ্যনতে কোৱা হৈছে। তো মনত ৰাখিব, এইকেইখন কাগজ আপোনালোকে যেতিয়া চিট পাব তেতিয়া আপোনালোকে এইকেইখন এডমিশ্যনৰ সময়ত লৈ যাব লাগিব। সেই গতিকে সামৰি ৰাখিব নিজৰ ডকুমেণ্টসমূহ বা এইবোৰ আপোনালোকে PDF কৰি ৰাখিব, নহ'লে প্ৰিণ্ট আউট কৰি অন্য বহী বা কিতাপৰ মাজত সুমুৱাই ৰাখিব যাতে ভাল হৈ থাকক। তো কেনেকৈনো চাব আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন বা পে'মেণ্ট ছাকচেছফুল হ'ল নে নহ'ল, মই ষ্টেপ বাই ষ্টেপ দেখাবলৈ আগবাঢ়িছোঁ। স্কিপ নকৰাকৈ সকলোবোৰ চাব আৰু এই ধৰণৰ সৰু সুৰা আপডেটসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন দবাই ৰাখিবলৈ নাপাহৰিব। তো তাৰ বাবে আপোনালোকে প্ৰথমে আহিব লাগিব শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চায়েন্সৰ অফিচিয়েল পেজটোলৈ। মই ডেছক্ৰিপশ্যনতে লিংকটো দি দিম, তাতে ডাইৰেক্ট ক্লিক কৰিলে আপোনালোকে এই ধৰণে পেজখন অ'পেন হ'ব ডাইৰেক্টলি, কোনো আপোনালোকে একো কৰিব দৰকাৰ নাই, ডাইৰেক্ট এইখন পেজত অ'পেন হ'ব GNM এণ্ট্ৰেন্স এক্সামিনেশ্যন। আপোনালোকে যিহেতু লগ ইন কৰিব লাগিব, লগ ইনত ক্লিক কৰিব, প্ৰথমে লগ ইনত ক্লিক কৰিলে আপোনালোকক ইউজাৰ নেম আৰু পাছৱৰ্ড বিচাৰিব, পাছৱৰ্ড। তো ইয়াতে আমি যিহেতু GNM কোৰ্চ ইন আসাম, তাৰ বাবে আমি যিহেতু প্ৰিণ্ট আউট আৰু পে'মেণ্ট ৰিচিপ্টটো চাম, সেই গতিকে GNMৰ ৱেবছাইটত যাব লাগিব। তো ইউজাৰ নেম আৰু পাছৱৰ্ডটো আপোনালোকে ইয়াতে টাইপ কৰি লগ ইন কৰিব, মই যিহেতু ইউজাৰ নেম আৰু পাছৱৰ্ড টাইপ কৰি লগ ইন কৰি লওঁ, নেক্সট পেজত আপোনালোকক দেখুৱাইছোঁ। মই ইয়াতে আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডটো টাইপ কৰিলোঁ, তাৰপিছতে লগ ইনত ক্লিক কৰি দিলোঁ। লগ ইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইধৰণে আহিব শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চায়েন্সৰ এণ্ট্ৰেন্স এক্সামিনেশ্যন ফৰ এডমিশ্যন ইন টু GNM কোৰ্চ ইন আসাম বোথ গভৰ্ণমেণ্ট প্ৰাইভেট ইনষ্টিটিউট ফৰ দি ছেশ্যন 2024-2025। ৱেলকাম। ইয়াতে আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ, স্নেহা দেৱী যোনটো নাম থাকিব, ডেট অফ বাৰ্থ, এড্ৰেছটো থাকিব, ফটো, ছিগনেচাৰ আৰু পে'মেণ্ট ছাকচেছফুলৰ এইধৰণে ইয়াতে গ্ৰীণ কালাৰত আপোনালোকৰ লিখা থাকিব, পে'মেণ্ট ছাকচেছফুল, ইউ কেন প্ৰিণ্ট ইয়াৰ এপ্লিকেশ্যন। তো ইয়াতে আপোনালোকে এপ্লিকেশ্যন প্ৰিণ্টত ক্লিক কৰি দিব, তেতিয়া আপোনালোকে প্ৰিণ্ট আউটখন উলিয়াব পাৰিব। তো প্ৰিণ্টখনত ক্লিক কৰি দিব আৰু এইধৰণে আপোনালোকে ওলাই যাব। তো এইধৰণে আপোনালোকে নিজৰ প্ৰিণ্ট আউটখন ইয়াতে আপোনালোকে এইখন গোটেইখন আপোনালোকক দেখুৱাই নিদিওঁ বাৰু, এইধৰণে ডাউনলোড কৰিব পাৰিব। তো ইয়াতে PDF কৰি ল'ব, PDF কৰি ছেভ কৰি ৰাখিব, এইধৰণে আপোনালোকে প্ৰিণ্ট আউটখন ৰাখিব পাৰিব। তো গোটেইখন আপোনালোকে ষ্টেপ বাই ষ্টেপ দেখুৱাই দিলোঁ, জাষ্ট আপোনালোকৰ ইউজাৰ নেম আৰু পাছৱৰ্ডটো টাইপ কৰি আপোনালোকে পে'মেণ্ট ছাকচেছফুল হোৱাৰ নটিচখন চাব পাৰে, লগতে আপোনালোকৰ প্ৰিণ্ট আউটখন ডাউনলোড কৰিব পাৰে যিটো নেকি আপোনালোকৰ এডমিশ্যনৰ টাইমত লাগে। তো এই ধৰণৰ সৰু সুৰা আপডেটসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব, আৰু যদি কোনোবাই পৰা নাই তেন্তে ভালদৰে কৰি চাব, ভিডিঅ'টো দুবাৰ তিনিবাৰকৈ চাব, নিশ্চয় পাৰিব। আৰু শেষত যদি নোৱাৰে তেন্তে লাষ্ট অপশ্যন আমালৈ প্ৰেৰণ কৰিব, আমাৰ টীমে আপোনালোকক হেল্প কৰি দিব। তো অযথা ফোন নকৰিব, আপোনালোকে যদি মেছেজ কৰিব পাৰে যে হোৱাটছএপত ছাৰ বা লাৰ্ণ উইথ কালাম জিকিনিছৰ টীমৰ সৈতে কথা বাৰ্তা হৈছেনে বুলি আপোনালোকে মেছেজ কৰিব পাৰে, তো তেওঁলোকে যদি ৰেছপঞ্চ দিয়ে এইটো নাম্বাৰতে কৰিব, এইটো আমাৰ অফিচিয়েল নাম্বাৰ হয় যিহেতু, মই আপোনালোকক দি দিম ডেছক্ৰিপশ্যনতে যোনটো নাম্বাৰ কৈছোঁ, সেইটো নাম্বাৰত আপোনালোকে মেছেজ কৰিব পাৰে যে ছাৰ আমাৰ প্ৰিণ্ট আউটখন উলিয়াব পৰা নাই বুলি, সেইখন আপোনালোকে উলিয়াই ল'ব পাৰিব। তো ধন্যবাদ, নেক্সট লগ পাম।